নমস্কাৰ, ক্লাছ টেনৰ সকলো ছাত্ৰ ছাত্ৰীক পুনৰবাৰ আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আলোচনা কৰিম তোমালোকৰ অসমীয়া পাঠ্যপুথিৰ মই অসমীয়া পদ্যাংশটিৰ প্ৰশ্ন উত্তৰসমূহ। গতিকে তোমালোকে ভিডিঅ'টো শেষৰলৈকে মন দি চাই যাবা, আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে পলম নকৰি প্ৰশ্ন উত্তৰসমূহলৈ আগবাঢ়োঁ। এতিয়া 8 নম্বৰ প্ৰশ্নত আছে, ব্যাখ্যা কৰা, মোগলে এবাৰ পালে শকতিৰ পৰিচয়, দেশপ্ৰাণ মুক্তপ্ৰাণ অসমৰ স্বদেশ ভকতি। উত্তৰ, উক্ত কবিতা ফাঁকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ছৈয়দ আব্দুল মালিকৰ দ্বাৰা ৰচিত মই অসমীয়া নামৰ কবিতাটোৰ পৰা তুলি অনা হৈছে। প্ৰেগ আবচেঞ্চ কৰি লিখিবা, কবিতা ফাঁকিৰ জৰিয়তে মোগলসকলে অসম আক্ৰমণ কৰাৰ সময়ত দেখুওৱা অসমীয়া সেনাৰ বল বিক্ৰম আৰু স্বদেশ প্ৰেমৰ কথা প্ৰকাশ কৰিছে। কবিয়ে মোগলসকলৰ অসম আক্ৰমণৰ বৰ্ণনাত প্ৰসংগত উক্ত কথাখিনি ব্যক্ত কৰিছে। মোগলসকলে সুদূৰ পশ্চিমৰ পৰা আহি অসমখন নিজৰ নিমৰ বাবে অসমীয়াৰ লগত ৰণ প্ৰাংগণত থিয় হৈছিল। মোগলৰ আগমনত অসমীয়াসকলে জাগ্ৰত হৈছিল, নিজৰ দেশ জাতিৰ ৰক্ষাৰ কাৰণে অসমীয়াসকল আগবাঢ়ি আহিছিল। সেই ৰূপত অসমৰ হেংদা আলোকত চিকমিকাই উঠিছিল। অসমীয়া লোকে ৰণচণ্ডী মূৰ্তি ধাৰণ কৰি মোগলৰ লগত যুঁজ দিছিল। এই ৰণত অসমীয়াৰ স্বদেশৰ প্ৰতি আনুগত্য আৰু স্বজাতিৰ প্ৰতি থকা নিভাঁজ ভালপোৱা দেখি মোগলসকলৰ অন্তৰ চুই গৈছিল। লগতে অসমীয়া মানুহৰ বীৰত্ব দেখি মোগলে তাৰ জয়গান গাইছিল। 6 নম্বৰটো হৈছে, দুবৰীৰ পাতে পাতে মুকুতাৰ থোপা গছকত ভাগে মৰকত, হাতীৰ দাঁতেৰে কৰে খৰ্মৰ চোলা। উত্তৰ, উক্ত কবিতা ফাঁকি আমাৰ পাঠ্যপুথিৰ অসমীয়া সাহিত্য চয়নিকা অন্তৰ্ভুক্ত ছৈয়দ আব্দুল মালিকৰ দ্বাৰা ৰচিত মই অসমীয়া নামৰ কবিতাটোৰ পৰা ব্যাখ্যাৰ বাবে তুলি অনা হৈছে। অসমখন প্ৰাকৃতিক সম্পদেৰে যে অতি চহকী, এই কথা কৈ কবিতা ফাঁকিৰ জৰিয়তে কবিয়ে প্ৰকাশ কৰিছে। কবিয়ে কবিতাটিৰ মাজেৰে অসমখন মনোমোহা প্ৰকৃতিৰ ছবিখনৰ বৰ্ণনা দিবলৈ যত্ন কৰিছে। অসমৰ প্ৰকৃতিৰ দানত অপৰূপা হৈ পৰে। এইখন অসমতে পৰ্বত পাহাৰ, পৰ্বতৰ বুকুত থকা সেউজীয়া বনৰ পাতত জাংফাই মিনাকৰা আদি দৃশ্যই সৌন্দৰ্যৰ জাতিষ্কাৰ কৰি তুলিছে। অসমৰ প্ৰকৃতি ইমানেই মনোমোহা যে ইয়াৰ দুবৰী বনত পৰি থকা নিয়ৰৰ টোপালেও মুকুতামণিৰ নিচিনা সৌন্দৰ্য চৰাইছে। লগতে সেউজীয়া ৰঙৰ বাখৰৰ অপৰূপ সৌন্দৰ্যও কবিক আপ্লুত কৰিছে। কবিয়ে দেখা পাইছে অসমৰ মানুহে প্ৰকৃতিৰ বিভিন্ন বস্তুৰে লাগতিয়াল বস্তু নিৰ্মাণ কৰি লয়। হাতীৰ দাঁতেৰে খৰম চোলা তৈয়াৰ কৰে। লগতে পোৱালৰ দ্বাৰা নিৰ্মিত দলঙত অসমীয়াই ভৰি ধোৱা দৃশ্য দেখি কবিৰ অন্তৰ চুই গৈছে। প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰে বিমুগ্ধ কবিয়ে কবিতাটিৰ মাজেৰে প্ৰকৃতিৰে জয়গান গাইছে। ইয়াৰ পাছতে 9 নম্বৰটো হৈছে, মুহ গ'ল দূৰণিৰ বিদেশী মোগল, অসমত যেতিয়া দেখিলে সাগৰ ৰূপ বিনন্দীয়া, অসমত বন্দী হ'ল, অসমৰ ৰূপমুগ্ধ দূৰৰ মোগল আহি হ'ল অসমীয়া। উত্তৰ, উক্ত কবিতা ফাঁকিৰ আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত অসমীয়া সাহিত্য চয়নিকাৰ অন্তৰ্ভুক্ত ছৈয়দ আব্দুল মালিকদেৱৰ দ্বাৰা ৰচিত মই অসমীয়া নামৰ কবিতাটোৰ পৰা তুলি অনা হৈছে। উক্ত কবিতা ফাঁকিৰ জৰিয়তে কবিয়ে অসমৰ ৰূপ সৌন্দৰ্যত বিমুগ্ধ হৈ মোগলসকল অসমীয়া হোৱা কথাকে বুজাব বিচাৰিছে। মোগলসকলে সুদূৰ পশ্চিমৰ পৰা আহি সোণৰ নগৰী অসমত প্ৰৱেশ কৰিছিল। অসমখনত নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ মোগলসকলে অশেষ চেষ্টা কৰিছিল, কিন্তু অসমীয়াৰ স্বদেশৰ প্ৰতি থকা শ্ৰদ্ধা আৰু অসমীয়াৰ বীৰত্ব দেখি মোগলসকল বিস্মিত হ'ল। স্বদেশ ৰক্ষাৰ বাবে অসমীয়া লোক সকলোৱে ৰণৰ থলীত থিয় হৈছিল আৰু মোগলসকলক পৰাজয় কৰিছিল। অসমীয়াৰ বিজয়ৰ গৌৰৱ আৰু বিজয়ৰ গান শুনি মোগলসকল বাৰুকৈয়ে মোহিত হ'ল। অসমৰ বাৰেবৰণীয়া সংস্কৃতি তথা প্ৰকৃতিৰ মনোমোহা সৌন্দৰ্যত মোহিত হৈ মোগলসকলে অসমীয়াৰ লগত একাকাৰ হৈ পৰিল।
অসমৰ চৌদিশ কেৱল মূল্যৱান সম্পদেৰে ভৰি আছে। কবিয়ে অসমক সোণৰ নগৰী আখ্যা দিছে। এনেহেন বিনন্দীয়া ৰূপত বিমুগ্ধ হৈ মোগলসকল অসমৰ জাতিভেটিৰ একাকাৰ হৈ অসমতে বন্দী হৈ ৰ'ল বুলি কবিয়ে উল্লেখ কৰিছে। ইয়াৰ পিছৰটো হৈছে ঘ নম্বৰ, জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহ প্ৰাণ মন, জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ। উত্তৰ, উক্ত কবিতাফাঁকি আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ অন্তৰ্গত ছৈয়দ আব্দুল মালিকৰ দ্বাৰা ৰচিত মই অসমীয়া নামৰ কবিতাটোৰ পৰা ব্যাখ্যাৰ বাবে তুলি অনা হৈছে। উক্ত কবিতাফাঁকিৰ জৰিয়তে কবিয়ে চিৰদিন অসমীয়া হোৱাৰ কথাকে বুজাইছে। কবিয়ে কবিতাটিৰ মাজেৰে অসমৰ অতীতৰ ইতিহাস বৰ্ণনা দাঙি ধৰিছে। মোগলসকলে অসম আক্ৰমণ কৰিবলৈ আহি মানুহৰ স্বদেশপ্ৰেম আৰু বীৰত্ব দেখি বিস্মিত হৈছে। অসমৰ চৌপাশ বিনন্দীয়া ৰূপত মোহিত হৈ পাছত মোগলসকল অসমীয়া সংস্কৃতিৰ লগত একাকাৰ হৈ পৰিল। সোণৰ নগৰী সদৃশ এইখন অসমতে কবিয়ে বহুতো মূল্যৱান সম্পদ দেখা পাইছে। কবিয়ে সেয়েহে সদায় অসমীয়া হৈ থাকিব বিচাৰে, অসমত থাকি অসমৰ হকে যুঁজিব বিচাৰে আৰু অসমৰ বাবে মৰিবও খুজিছে। কবিৰ কামনা যদি তেওঁৰ মৃত্যু হয়, তেওঁ যেন পুনৰ এইখন অসমতে জনম লয়। অসমীয়া পৰিচয়েৰে এই মাটিৰ মায়াত তেওঁ জীৱনে মৰণে চিৰকাল বন্দী হৈ থাকিব বিচাৰে, এয়ে কবিৰ কামনা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ন নম্বৰ প্ৰশ্ন, মই অসমীয়া কবিতাটোত কবিয়ে অসমীয়া জাতিৰ বীৰত্ব আৰু পৰাক্ৰমক কিয় প্ৰশংসা কৰিছে তোমাৰ কথাৰে বুজাই লিখা। উত্তৰ, মই অসমীয়া কবিতাটোৰ মাজেৰে কবি ছৈয়দ আব্দুল মালিকৰ স্বদেশৰ প্ৰতি থকা আনুগত্য আৰু স্বজাতিৰ প্ৰতি থকা নিভাঁজ ভালপোৱা প্ৰকাশ পাইছে। মোগলসকলে সুদূৰ পশ্চিমৰ পৰা আহি অসমত প্ৰৱেশ কৰিছিল। অসমক নিজৰ অধীনলৈ আনিবৰ বাবে মোগলসকলে বহুতো আশা লৈ লুইতৰ পাৰত থিয় হৈছিল। অসমৰ মাজমজিয়াই মুছলমানৰ থাপনা পতাৰ লগতে কামৰূপখন মোগলৰ হ'ব বুলি কামনা কৰি বিজয়ৰ গান গাইছিল। মোগলসকলৰ অসম আক্ৰমণৰ কথা কাণত পৰা মাত্ৰকেই প্ৰতিজন অসমীয়াই জাগৃত হৈ পৰিছিল। স্বদেশ স্বজাতি ৰক্ষাৰ কাৰণে ল'ৰা তিৰোতা সকলোবোৰ ওলাই আহিল। অসমৰ সমৰথলীত মোগল অসমৰ মুখামুখি হ'ল। স্বদেশ ৰক্ষাৰ কাৰণে অসমৰ পুৰুষ মহিলাই ৰণচণ্ডী মূৰ্তি ধাৰণ কৰি ৰণ প্ৰাংগণত থিয় হ'ল। সেই ৰণত অসমৰ হেংদাং সূৰ্যৰ কিৰণত জিলিকি উঠিল। অসমীয়া পুৰুষ মহিলাই সেই ৰণত মোগলক পৰাজিত কৰিলে। মোগলসকলে অসমীয়া পুৰুষ মহিলাৰ নিজৰ দেশ জাতিৰ প্ৰতি থকা শ্ৰদ্ধা দেখি বিস্মিত হৈছিল। এনেদৰে কবিয়ে কবিতাটোৰ মাজেৰে অসমীয়া জাতিৰ বীৰত্ব পৰাক্ৰমক প্ৰশংসা কৰিছে। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো আছিল ইমানেই। এই পাঠটোৰ উপৰিও যদি তোমালোকে অন্য পাঠসমূহৰ বা অন্য ছাবজেক্টসমূহৰ প্ৰশ্নোত্তৰসমূহ বিচাৰিছা, তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ চাই ল'ব পাৰিবা, নাইবা আমাৰ চেনেলত চেক কৰিলেও চাই ল'ব পাৰিবা। আৰু যদি ভিডিঅ'টো ভাল পালা, তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।